এতিয়া দেখা পাইছোঁ ইয়াত বহুত হাতী আহি মানে গাঁৱৰ খেতি বাতি মানে সকলোখিনিয়ে নষ্ট কৰিছে। আৰু সেয়েহে যদি আপোনালোকৰ প্ৰশাসনৰ ফালৰ পৰা হওক বা অন্যান্য ফালৰ পৰা জাগতীয় হৈ আমাৰ এই হাতীখিনি ইয়াৰ পৰা খেদাৰ ধান্দা কৰে, তেতিয়াহ'লে ৰাইজ উপকৃত হ'ব খেতিৰ ফালৰ পৰা। সেয়েহে মই ক'লো মোৰ ফালৰ পৰা। দেখা গৈছে ৰাতি উজাগৰ থাকিব লগা হয় মানে, হয় হয় হয়, ধান এতিয়ালৈকে চপাব পৰা নাই, হয় হয়, মানে গেৰ হৈছে, খেতি নষ্ট কৰিছে, হয় হয় হয়, কি ক'ব, এই অঞ্চলটো কৰিছে, এতিয়া কি কৰিব, ইমান এটা ডাঙৰ জন্তু, যেতিয়া আমিতো খেদি শেষ কৰিব নোৱাৰোঁ। যিহেতু আপোনালোকৰ প্ৰশাসনৰ ফালৰ পৰা যদি বন বিভাগে যদি আহি সহায় কৰে ৰাইজক, তেন্তে ধৰক খেতিৰ ফালৰ পৰা উন্নত হ'ব আৰু শান্তিয়ে থাকিব পাৰিব, কোনো হাই হুলস্থুল নোহোৱাকৈ। এতিয়া যি কৰিছে, যেনে ভঁৰাল ভাঙিছে, কাৰোবাৰ ধান নষ্ট কৰিছে, কাৰোবাৰ বাৰী ঘৰ কল দোৱা তামোল পাণ সকলোৱেতো নষ্ট কৰিছে। এতিয়া প্ৰশাসনৰ ফালৰ পৰা যদি আহি এইখিনি হাতীৰখিনি ইয়াৰ পৰা নিয়া ধান্দা কৰে, তেতিয়াহ'লে ৰাইজ উপকৃত হ'ব আৰু। আজি থাকা আজি পাঁচদিন হ'ল, পাঁচদিন আছে ইয়াতে, মানে ইখন গাঁৱৰ পৰা খেদি দিয়ে সিখন গাঁৱলৈ যায়, সিখন গাঁৱৰ পৰা খেদি দিয়ে ইখন গাঁৱলৈ যায়, তেনেদৰে অহা যোৱা হৈছে। ইয়াততো মেক্সিমাম এতিয়া 150 হাতী আছে, হয়, সৰুৱে ডাঙৰ মিলাই 150মান হাতী আছে। এইখন কয় নৈপাম কুটুহাপাৰ, হয়, নৈপাম কুটুহাপাৰ কয়, জলাহ বুলি মানে আছে আৰু। হ'ব মানে কিয়, এতিয়া চব ৰাইজক খেতি পথাৰ পকা ধান, ধান চব পকি গ'ল, এতিয়া ইমান দিন কষ্ট কৰি ৰাখিছে, আজি ছমাহ ধৰি ৰাইজে খেতি কৰি তেল পুৰি, এতিয়া ধৰক ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ৰাইজে যদি হাতীখিনি লৈ যায় ইয়াৰ পৰা, কিমানখিনি উপকৃত হ'ব আমাৰ এই অঞ্চলৰ সকলো ৰাইজ। এতিয়া এই মাথাইটো পাৰ হৈ গ'লে ধৰক পশ্চিম সিটো ছাইডত গোটেইবোৰ খেতি পথাৰ অলৰেডি ধান কাটিয়ে আছে ৰাইজে, এতিয়া এইকেইদিন ধৰক বম ফুটাই আছে, কোনোবা এক্টিং বজাই আছে, ঢেৰ ঢাই হাই হুলস্থুল দি আছে, দিয়াৰ কাৰণে ধৰক হাতীখিনি এইটো ছাইডত দিনত খেদা যায়, এতিয়া ৰাস্তা লৈয়ে আছে দেখিছে আপোনালোকে, হয়, এই পাৰ হৈ গৈ খেতি পথাৰত লাগিবগৈ যোৱা ভাই, ৰাইজেও ৰাতি টোপনি খতি কৰি খেদিও থাকে, উজাগৰে থাকিব লাগে, উজাগৰে থাকিব লাগিব, কাৰণ ৰাতি কাক বা কি অত্যাচাৰ কেনেকৈ কৰে নাজানো নহয় আমি, হয়, সেইটো কাৰণে সকলোৱে মানে এইবোৰে কৰি খেদা মেলা, আজি পাঁচদিন হৈ আছে, শুনি আছোঁ, আহি আছে, কালিৰ পৰা আমিও আহিছোঁ, চাইছোঁ, হয় ইয়াত আছে, আমিও খেতি পথাৰ পেলাইছোঁ, সেইটো কাৰণে চাবও আহিছোঁ যে বাবাসকলে ক'ত কোনফালে ঘূৰিছে।